নদীৰ মাজৰ মানুহখিনিয়ে বেছি কষ্ট পায় নেকি উটুৱাই নেকি এটা ভাৱ থাকে নমস্কাৰ সকলোকে আপোনালোকক স্বাগতম জনাইছো আৰু এতিয়া আছো আমি আই নৈৰ একদম মাজত আৰু বেলিও বেছি সময় নাই আৰু তাৰ বেলিটো গল আৰু ত' এতিয়া গৈ আছো তাৰমানে এইফালেদি এইফালে খৰচে দেখিছে এইফালেদি গৈ আছো আমি এইটো ৰাস্তা দি গৈ থাকিম একদম আমি আহি পালো চহৰ অঞ্চলৰ মাজ ভাগত মানে মাজত নদীৰ মাজৰ মানুহখিনি আচলতে বানপানীৰ সময়ত কি কৰে আমি সেই কথা লৈ মানে বহুত মোৰ প্ৰশ্ন আছিল সৰুৰ পৰাই কিন্তু আজি আমি এগৰাকী জেঠী আছে মোৰ জেঠী আছে লগত এইগৰাকী হৈছে জেঠী সিহঁতে যিখিনি বানপানীৰ সময়ত থাকে তাৰমানে সেইখিনি সময়ত আমি বহুত মানে ভয় কৰি থাকো মানে নদীৰ মাজৰ মানুহখিনিয়ে তাৰ মানে বেছি কষ্ট পায় নেকি উটুৱাই নে সেনেকুৱা এটা ভাৱ থাকে সেই পানীখিনি যেতিয়া নদী পানীখিনি বাঢ়ি আহে তেতিয়া আমাৰো এটা ভাৱ হয় কি যে কোনোবা ফালৰ পৰা বেছিকে পানী আহি আমাক ঘৰ চৰ ভাঙি উটুৱাই নিয়ে নেকি তেনেকুৱা এটা সন্দেহ ভাৱ হয় পানীতো আহেগে তৎক্ষণাত কোনবা বেলা কোনবা বেলা মানে তৎক্ষনা বাঢ়ি যায় আৰু কোনবা বেলা লাহে লাহে বাঢ়ে এদিনৰ মূৰত সম্পূৰ্ণ হয় তেনেকে বাঢ়ি যায় সেই ঘৰৰ ভালে খিনি উঠে আৰু আমি বহুত কষ্ট পাও তেতিয়া ঘৰৰ ভিতৰ চিতৰ ডুবি যায় মানে বিচনা পত্ৰ গোটেইখিনি ডুবে কাৰোবাৰ যদি উম ধান থাকে চাং পাতি থৈ ধানো ডুবি যায় ধানো উতৰাব নোৱাৰা হয় বহুত বহুত ধান থাকে কিছুমানৰ সেইবিলাকৰ ধানো আব নহয় ধান গজালি ওলাই পিছত গৈ থৈ গৰু চৰু বান্ধিবলৈ জাগা নাই গৰু উঠাই থবলৈও ঠাই নোহোৱা নিচিনা এনেকুৱা হয় আৰু জোকে তুকে ইফালে ভৰিত পানী খিনিত ডুবি ডুবি অহা যোৱা কৰোতে কৰোতে ভৰিত জোকো খায় জোকৰ পৰাও বাচিব নোৱাৰা তেনেকেই বিছনাত উঠিব লগা হয় বিচনাত যেতিয়া উঠিব খোৱা বোৱা আৰু সেই বানপানী আহিব আগমুহূৰ্ততে কিছুমানে ভাত পানী বনাই লৈ সেইখিনিকে খাই থাকিব লগা হয় নহলে কিছুমানে সেই ভেলা কলৰ ভেলা দি গৈ পেলাই দোকানৰ পৰা মুড়ি থুৰি আনে মুৰি খাই থাকিব দুসাঁজ তিনি সাজ তেনেকুৱা আগতে যদি বানপানী অহাৰ আগমুহুৰ্তত যদি সজাগ হৈ ভাত চাত এসোপা বনাই নলয় তেনে লঘোনে থাকিব লগা হব গেছ নাই পোৱা নাই পোৱা নাই

গাওঁত কাৰোবাৰ যদি ওখ এটা চৰ ভেটি আছে তাতে গোটেই মুখা ঠিক দুঘৰ তিনি ঘৰ একেলগে লগ হৈ থাকিব লগা হয় তাৰমানে মই যিটো ভাবিছিলো সেইটো হয় মানে যেতিয়া তাৰমানে বানপানীৰ সময় হয় তেতিয়া আপোনালোকক উটুৱাই নিয়া নিচিনাই হয় ন অ আৰু সেইজানি সিফালৰ পৰা পানী খিনি ঢৌ মাৰি আহি পেলাই উটুৱাই নিবকে নেকি নিবকে তেনেকুৱা লাগে সন্দেহ এটা ভয় লাগি থাকে নে নাই জেঠিয়ে তাৰমানে সকলো খিনি কথা বুজাই গলে আপোনালোকক বুজাই গলে আপোনালোকে নিশ্চয় বুজি পাইছে আৰু এতিয়া মোৰ লগত আছে এজন খুৰা

এতিয়া ধৰ অকল মানুহেই নহয় আমাৰ যিকেইটা ধৰ পোহনীয়া ধৰ আমাৰ গৰু ছাগলী আছে সেইকেইটা ৰখাৰ কাৰণেও আমাৰ বিশেষ অসুবিধা হৈ পৰে আৰু বানপানীৰ সময়ত আমাৰ ধৰ খোৱা খাদ্যৰ অভাৱ অনাতন হয় আৰু লগতে এই যিটো কৃষি কাৰ্যৰ কাৰণত আমাৰ খেতি বাতি কৰাৰ কাৰণেও বহুতো মানে অসুবিধা হয় আমি ইয়াৰ মানুহখিনি বিশেষকে আমি কৃষিজীৱী মানুহ আমি খেতি বাতি কৰিয়ে মানে জীৱিকা নিৰ্বাহ কৰোঁ খেতি বাতি কৰি গৰু ছাগলী পালি কিন্তু এতিয়া ধৰ যেতিয়া নেকি বানপানী বেছিকৈ হৈ যায় তেতিয়া আমাৰ ধৰ কঠিয়াবিলাক ধৰ মানে পুতি পেলাই আৰু ধৰ বানপানীয়ে বহুত খেতি বাতিও নষ্ট কৰে তেনেকৈ মানে বেছিকৈ যেতিয়া বানপানী হয় আমাৰ বিশেষকৈ মানে সেই বছৰটো আৰু মানে বেছি কষ্টকৰ হৈ যায় তাৰপিছত চৰকাৰে এতিয়া ধৰ কিছু আগতে হয়তো আমাক তেনেকুৱা তাৰমানে ধৰ বান চান ইত্যাদি ক্ষেত্ৰত বহুতো মানে সুবিধা আগবাঢ়াইছিল বাইছিল কিন্তু বৰ্তমান এনেকা হৈ পৰিছে বৰ্তমান আমাৰ চৰকাৰৰ কথা নকওঁ কাৰণ আগতে আমাৰ যিজন মানে আমাৰ বিধায়ক আছিল তেখেতে বানপানী হলেও বা যিকোনো মানে আমাৰ দূৰ দিনত সি যিমান কষ্ট কৰি হলেও আজি কেইবছৰ আগতে খুব ডাঙৰ বানপানী হ'ল সি নাওলৈ হলেও আমাৰ ইয়াত গাঁৱত আমি শিবিৰ পাতি থাকিব লগা হৈছিল মানে ঘৰত থকাৰ কোনো সুবিধা নাছিল এতিয়া শিবিৰত আহি সি সিহঁতে মানে ধৰ আমাৰ খোৱা খাদ্য বিভিন্ন ধৰণৰ মানে সুবিধা কৰি দিছিল কিন্তু বৰ্তমানৰ যিজন বিধায়ক আছে এই বিধায়কজনক আজিলৈ আমি দেখাও পোৱা নাই তেওঁ কেনেকে কলা নে বগা তেওঁক আমি আজিলৈ দেখা পোৱা নাই আৰু উন্নয়নৰ কথা আৰু কি কম তেনেকা অৱস্থা লগতে এতিয়া বানপানী আহিলে খালি খোৱাৰ কথাই নহয় এতিয়া ধৰ যিটো লেট্ৰিনৰ কথা এতিয়া ধৰ শুনা পাই আছো চৰকাৰে আমাৰ দুখীয়া মানুহবিলাকক তাৰমানে লেট্ৰিন মানে লেট্ৰিনৰ এটা সুবিধা দিছে কিন্তু আমাৰ ইয়াত এই হয়তো দুই চাৰিটা পৰিয়ালে কিবা কোনোবাই পাইছে কিন্তু আমি বহু সংখ্যক মানুহে আজিলৈ লেট্ৰিনৰ সুবিধাও পোৱা নাই তেনেকুৱা বিভিন্ন মানে আমি অসুবিধাত এই ঠাইখিনিত বসবাস কৰি আছো আৰু অসম্ভৱ আজি দুই চাৰি বছৰ আগত যিটো মানে ডাঙৰ বানপানী হৈছে প্ৰায় আমাৰ অসমীয়াৰ বধে জানিছে এতিয়া ইয়াতে বহুত মানে চেনেলৰ মানুহ আহিছিল তেওঁলোকে মানে হয়তো প্ৰচাৰ কৰিছিল আমাৰ ইয়াৰ মানুহখিনি খেতি কৰাটো মানে

ইমান কষ্ট কৰি কেনেকৈ থাকিব পাৰে সেইকাৰণে আজি মানে এই ভিডিঅ'টো মই বনালোঁ আৰু সঁচাকৈ ইহঁতে আচলতে বহুত কষ্টত থাকে মই ভাবিছিলোঁ আৰু দুই এজনে কৈছিল সিহঁতে আচলতে নদীৰ যিটো চৰৰ মানুহ থাকে সিহঁতে আচলতে বহুত বোলে সুখত থাকে কিন্তু সিহঁতে সুখত নাথাকে সিহঁতেও বহুত দুখত থাকে আপোনালোকে নিজে নিজ মুখেৰে শুনিলে আচলতে কথাটো তো মই বেছি আৰু নকওঁ বেছি দীঘলেও নকৰোঁ আৰু ভিডিঅ'টো ত' যিসকলে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ